রদত বহু সময় থিয় হৈ থাকিলে বহু সমস্যাৰ সৃষ্টি হ'ব পাৰে। অবশ্য সূৰ্যৰ পোহৰ আমাৰ স্বাস্থ্য আৰু বিকাশৰ বাবে কিমান গুৰুত্বপূৰ্ণ সেই কথাও মনত ৰখাটো প্ৰয়োজনীয়। এসময়ত ৰদত স্নান কৰাটো যোগৰ এক প্ৰকাৰ বুলি গণ্য কৰা হৈছিল, যিটো স্বাস্থ্যৰ বাবে অতি উপকাৰী বুলি বিবেচিত হৈছিল। গতিকে সূৰ্যৰ পোহৰে আমাৰ স্বাস্থ্য কেনেদৰে উপকৃত কৰে জানো আহক আজিৰ প্ৰতিবেদনৰ জৰিয়তে। ভিটামিন ডি। আমি সকলোৱে জানো যে আমাৰ সূৰ্যৰ পৰা ভিটামিন ডি পাওঁ, যিটো আমাৰ স্বাস্থ্যৰ বাবে অতি গুৰুত্বপূৰ্ণ। ভিটামিন ডিয়ে হাড় আৰু দাঁত শক্তিশালী কৰে, ৰোগ প্ৰতিৰোধ ক্ষমতাক সহায় কৰে আৰু মগজুৰ বয়স বৃদ্ধি ৰোধ কৰে। আপুনি জানি আচৰিত হ'ব যে ভিটামিন ডিয়ে আপোনাক কেঞ্চাৰৰ পৰাও ৰক্ষা কৰে, প্ৰষ্টেট কেঞ্চাৰৰ পৰা সুৰক্ষা দিব পাৰে। বেছিকৈ ৰোদ এৰাই চলিলে প্ৰষ্টেট কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বৃদ্ধি পায়। হয়, আপুনি ঠিকেই শুনিছে, প্ৰাথমিক গৱেষণাৰ পৰা পোৱা সূৰ্যৰ পোহৰৰ অভাৱে প্ৰষ্টেট কেঞ্চাৰৰ সম্ভাৱনা বৃদ্ধি পায় বুলি মন্তব্য কৰিছে। সূৰ্যৰ ৰশ্মিয়ে কৰ্টিছলৰ মাত্ৰা কমাই দিব পাৰে। ষ্ট্ৰেছ হৰম'নটো কৰ্টিছল নামেৰে জনা যায়। ই আপোনাক ভোক বৃদ্ধি কৰিব পাৰে আৰু বিশেষজ্ঞসকলৰ মতে কৰ্টিছলৰ মাত্ৰা অধিক হ'লে ওজন বৃদ্ধি পায়। কলৰাডো বিশ্ববিদ্যালয় চেণ্টাৰ ফৰ ইউৰ'ছাইন্সে কৰা এক অধ্যয়নত দেখা গৈছে যে উজ্জ্বল পোহৰৰ সংস্পৰ্শলৈ আহিলে কৰ্টিছলৰ মাত্ৰা হ্ৰাস পাব পাৰে। হতাশাৰ বাবে সূৰ্যৰ পোহৰ। সূৰ্যৰ পোহৰে হতাশাৰ সৈতে যুঁজি থকা লোকসকলক সহায় কৰিব পাৰে। সূৰ্যৰ পোহৰৰ অভাৱত ছিজনেল এফিকফিট ডিছৰ্ডাৰ নামৰ এক বিশেষ ধৰণৰ হতাশাৰ সৃষ্টি হ'ব পাৰে। সাধাৰণতে শীতকালত এনে হয়। সূৰ্যৰ পোহৰৰ অভাৱত উচ্চ ৰক্তচাপৰ সম্ভাৱনা বৃদ্ধি পায়। সূৰ্যৰ পোহৰৰ সংস্পৰ্শলৈ আহিলে শৰীৰত থকা নাইট্ৰজেন অক্সাইডৰ ভঁৰালবোৰ ৰক্ত প্ৰবাহলৈ নিৰ্গত হয়, যাৰ ফলত ৰক্তবাহী নলীবোৰ প্ৰসাৰিত হৈ ৰক্তচাপ কমায়। লগতে সূৰ্যৰ পোহৰে হৃদৰোগৰ সম্ভাৱনা কম কৰিব পাৰে। সূৰ্যৰ পোহৰেও ডায়েবেটিছ ৰোগৰ সম্ভাৱনা কমায়। বিশেষজ্ঞসকলৰ মতে ভিটামিন ডিৰ দ্বাৰা ডায়েবেটিছত ইতিবাচক প্ৰভাৱ পৰে। 2006 চনত ছুইডেনত কৰা এক বিশেষ অধ্যয়নৰ মতে সৰুৰে পৰা ভিটামিন ডি সেৱন কৰিলে টাইপ এ ডায়েবেটিছৰ সম্ভাৱনা হ্ৰাস পাব পাৰে। সূৰ্যৰ পোহৰে হাঁপানী ৰোগ প্ৰতিৰোধ কৰে। অনিয়ন্ত্ৰিত হাঁপানীত আক্ৰান্ত প্ৰাপ্তবয়স্ক আৰু শিশুৰ তেজত ভিটামিন ডিৰ মাত্ৰা সুস্থ লোকৰ তুলনাত যথেষ্ট কম। এনে অৱস্থাত সূৰ্যৰ পোহৰ লোৱাটো উপকাৰী হ'ব পাৰে, ওজন কমাত সহায় কৰে। সূৰ্যৰ পোহৰৰ আন এক আচৰিত উপকাৰিতা হ'ল ই ওজন কমোৱাত সহায় কৰিব পাৰে। যদি আপুনি ওজন কমাবলৈ বিচাৰিছে তেন্তে ৰ'দত গা ধোৱাৰ আপোনাৰ বাবে উপকাৰী হ'ব পাৰে।